फ्रेंड्स এটি নতুন ভিডিওৰ মাজলৈ মই পালকি আপোনালোকক স্বাগতম জনাইছো আৰু এতিয়া মানে কি গধূলি হৈছে আৰু মই ব্লগটো এতিয়া কৰিলো কিয়নো আজি মোৰ গোটেই দিনটো দেখাব লগা বিশেষ একো নাছিল এটো কাৰণে হৈছে যেহেতু বতৰটো অলপমান ঠাণ্ডা দিনত বহুত বেছি গৰম দিলে আৰু আপোনাৰ 3:30-4টা বজাৰ পৰা বতৰটো ইমান বেয়াকৈ আহিলে বৰষুণ অলপ বৰষুণ দিয়াৰ নিচিনা হয় কিন্তু তাৰ পিছত বৰষুণ যাক নাহিল আৰু গ'ল ঠিকে আছে তেনেকৈ এতিয়া গধূলি সময়ত সদায় কিবা নহয় কিবা এটা খাব মন যায় আজিও খাব মন গৈছে তাৰপিছত মই ভাবিলোঁ কি বনাওঁ বুলি তো আজি ভাবি চিন্তি মই এটা পেকেট আনি থোৱা আছিলে এয়া চাওক চেৱাৰী পেকেট হয় এইটো গাখীৰত খাই ভাল লাগে মই গাখীৰত খাই ভাল পাওঁ খুবেই ভাল লাগে গাখীৰত খাই কিন্তু মই ভাবিছোঁ এইটো কিয়নো আজি যদি অলপমান বেলেগকৈ বনাই খাওঁ তেতিয়ানো কেনেকুৱা হয় এনেকৈ ভাবিলোঁ এতিয়া বনাবৰ কাৰণে মই ৰেডি হৈছোঁ তো কেনেকৈ বনাওঁ গোটেইখিনি আপোনালোকক মই কৈ যাম গতিকে আপোনালোকে জানিবৰ কাৰণে মই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তেতিয়াহ'লে বলক পলম নকৰোঁ জল্দি বনাবৰ কাৰণে ৰেডি কৰি লওঁ এয়া চাওক সৰু কেৰাহীত মই অকণমান পানী দিছোঁ তাত অলপমান নিমখ দিছোঁ আৰু এতিয়া মই ধুনীয়াকৈ লৰাই দিম এইটো কৰি তাৰ পাছত এতিয়া এই পেকেটটো যে এইটো ধুনীয়াকৈ অলপমান বইল কৰি ল'ম বইল হ'ব দিম এইখিনি বইল হৈ লওক বাৰু তাৰপিছত মই চব্জিখিনি কাটি লওঁ এয়া চাওক মই ইয়াত ধুনীয়াকৈ ভাজিখন বনাই লৈছোঁ কিয়নো এইখিনি এতিয়া তাতে মিক্স কৰি দিব লাগিব তেতিয়াহে খাবলৈ ভাল লাগিব ইয়াতে মই পিঁয়াজ মটৰ অকণমান বন্ধাকবি দিছোঁ তাৰপিছত সৰুকৈ অলপমান নেচেৰা কুটি দিছোঁ ভাজিখন হৈ গ'ল আৰু এতিয়া মই ইয়াতে একদম মানে কাঢ়াকৈ নাভাজোঁ এইখিনি এতিয়া মই ইয়াতে এইখিনি মিক্স কৰি দিম চ' ফ্ৰেণ্ডছ এয়া চাওক মোৰ এইখিনি হৈ গ'ল ৰেডি মই ধুনীয়াকৈ ভাজি ল'লোঁ তাৰপিছত এইখিনি বইল কৰি লোৱাখিনি মিক্স কৰি দিলোঁ অকণমান তাত পানী দিলোঁ তাৰপিছত নোমোৱাৰ আগে অলপমান টমেটো চচ দিলোঁ চচটো দি এতিয়া আমাৰ খাই চাওক কেনেকুৱা হৈছে একদম চাওমিনৰ নিচিনা লাগিছে আপোনালোকে এনেকৈ বনাই খাব পাৰে মোৰ কিন্তু বনাই খাই ভাল লাগিল চ' ফ্ৰেণ্ডছ মই এইখিনি হৈ গ'ল ৰেডি আপোনালোকক দেখালোঁ ইমান ধুনীয়াকৈ বনালোঁ একো কষ্টও নহ'ল আৰু পটককৈ হৈও গ'ল আৰু এতিয়া একাপ ধুনীয়া একদম গাখীৰ চাহৰ লগত এইখিনি এতিয়া খাই দিম তো আজি গধূলিটো এনেকৈ গ'ল গতিকে আকৌ নতুন ভিডিঅ'ৰ মাজলৈ আপোনালোকৰ মাজলৈ আকৌ আহিম আজিলৈ টাটা বাই বাই লাভ ইউ অল বাই